Hey guys, welcome back to our YouTube channel Real Estate Guwahati. Friends, আজি আপোনালোক খুব ধুনীয়া 2 BHK এটা হাউস দেখাব গৈছো আৰু যেটো ঘৰ আছে আপোনাৰ এটো ওয়ারলেস নামঘৰ এৰিয়া কমপ্লিট ভিডিওটো চাই থাকিব। এইটো হ'ল আপোনাৰ এন্ট্ৰি এইফালে দি সোমাই যাম ভিতৰত কেনে আপোনালোকে এইটো এটা ৰুম পাব এটা ৰুম আৰু ফ্লৰটো আপোনাৰ টাইলছ লগোৱা আছে আৰু এইফালেতে আপোনাৰ হেৰিটো ৰাখিছে টয়লেটটো ৰাখিছে এইটো টয়লেট চাইলক আৰু এফালে সিধা গৈ আমি সিধা দিলা গৈ কিনে এইফালে আমি কিচেনটো মডিউলাইজ হয় মডিউলাইজ কিচেন পানীটো ভাল 24/7 ৰানিং ৱাটাৰ আৰু ইয়াতে এটা আপোনাৰ বেডৰুম আছে সো গাইজ ভিডিওটো এইখিনিয়ে আছিল আশা কৰোঁ আপোনাৰ ভিডিওটো চালে আৰু ভিডিওটো যদি ভাল পালে ভিডিওটো এটা লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো প্ৰথমবাৰৰ কাৰণে যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব মই তেনেকুৱা ধৰণৰ ভিডিও ৰেগুলাৰ আপোনালোকক এই চেনেলটোৰ মাধ্যমত দি থাকোঁ আজিলৈকে আহোঁ পুনৰ নেক্সট এটা ভিডিঅ'ত অতি সোনকালে আপোনালোকক দেখা হ'ব অ'কে বাই বাই চাব্বা খাইৰ খুদা হাফিজ